বন্ধুসকল নমস্কাৰ, স্বাগতম জনাইছোঁ জিন্তু চেতিয়া ইউটিউব চেনেলটোলৈ। মই উপস্থিত হৈছিলোঁ বৰ্তমান তিনচুকীয়া জিলাৰ ডুমডুমাৰ ৰূপাইৰ নিবাসী ললিত নাথ দাদাৰ ঘৰত। তেওঁ অৰিজিনেল ঘৰ হৈছে নগাঁৱত। তেওঁ চাকৰি সূত্ৰে ডুমডুমাৰ ৰূপাইত বৰ্তমান আছে। তেওঁ ডিফেন্সত চাকৰি কৰে। তাৰ উপৰিও বাহিৰৰ পৰা বিটেল বা ধৰক এনেকুৱা ধৰণৰ উন্নত জাতৰ ছাগলীবিলাক আনি তেওঁ অসমৰ খেতিয়কসকলক যোগান ধৰে। বৰ্তমান অসমৰ যিবিলাক থলুৱা জাতৰ ছাগলী এইবিলাকে অসমৰ মাংসৰ চাহিদা পূৰণ কৰিব পৰা নাই। সেইকাৰণে তেওঁৰ ওচৰত যথেষ্ট কাষ্টমাৰ ভিৰ হয় এনেকুৱা উন্নত জাতৰ ছাগলী বিচাৰি। আপুনি যদি এনেকুৱা উন্নত জাতৰ ছাগলী বিচাৰে তেতিয়াহ'লে তেওঁলোকে যোগাযোগ কৰিব পাৰে। তেওঁৰ এটা ইউটিউব চেনেল আছে। আপুনি ইউটিউবত ললিত নাথ বা গড ফাৰ্ম ইন আছাম বুলি চাৰ্চ কৰিলে তেওঁৰ ভিডিঅ'সমূহ চাবলৈ পাব। তেওঁৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু তেওঁৰ লগত যোগাযোগ ৰাখিবলৈ তাত ফোন নাম্বাৰটো পাব। মোৰ চেনেলটো ফোন নাম্বাৰটো আপোনালোকক দি দিম বাৰু। বাকী তেওঁৰ লগত হোৱা কথা বতৰাখিনি আপোনালোকক মই দুৰ্ভাগ্যবশতঃ শুনাব নোৱাৰিম, কাৰণ মোৰ মাইক্ৰফোনডাল এজনী ছাগলীয়ে কামুৰি দিয়াত মানে চাউণ্ড কোৱালিটিটো ভালদৰে নাহিলে। এতিয়া মই ভইচ অভাৰ কৰি আপোনালোকক কথাখিনি কৈ আছোঁ। তেওঁৰ লগত যদি আকৌ কথোপকথনেৰে ভিডিঅ' বনোৱাটো বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাব, মই আকৌ বনাবলৈ চেষ্টা কৰিম। আৰু তেওঁৰ চেনেলত গৈ ভিডিঅ'সমূহ চাব। তেওঁৰ পৰা ছাগলী ক্ৰয় কৰি আপুনি ছাগলী পালনেৰে স্বাৱলম্বী হ'বলৈ চেষ্টা কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। চাকৰি মই কৰি থকা আজি 13 বছৰ ৰানিং চলি আছে। তো আজি 6-7 মাহৰ পৰা মই অসমত আহিলোঁ। অসমৰ ৰূপাইত আহিলোঁ মানে ইয়াতে মোৰ বৰ্তমান পষ্টিং হৈছে আৰু ইয়াত 4 বছৰমান থাকিম। তো ভাবিলোঁ কি চাকৰি লগালৈ কিবা এটা এক্সট্ৰা ইনকামৰ কাৰণে তো কিবা এটা মানে বিশেষ বিজনেছ কৰা যায়। ছাগলীবিলাক ল'ব পাৰে। তো মানে কোনোবা মানে আমাৰ অসমৰ জনসাধাৰণৰ কাৰোবাক যদি ছাগলী লাগে তো মোলৈ কণ্টেক্ট কৰিব। মোৰ কণ্টেক্ট নম্বৰ হৈছে 9401788363। আৰু এবাৰ কৈ দিছোঁ 9401788363। ধন্যবাদ। আজি ভিডিঅ'টো ইমানেই।